পুনৰ উত্তপ্ত মণিপুৰ, আকৌ জ্বলিছে মণিপুৰ। মণিপুৰত আকৌ হিংসাৰ জুই জ্বলিছে। এটা ভাইৰেল ভিডিঅ', আৰু এই ভাইৰেল ভিডিঅ' কেন্দ্ৰ কৰি পুনৰবাৰ মণিপুৰত এই উত্তপ্ত পৰিস্থিতি। প্ৰায় 400+ লোকৰ হাল্লা বল মণিপুৰৰ ৰাজপথত। কেৱল ৰাজপথেই নহয়, এছ পিৰ কাৰ্যালয়তো এক উত্তাল প্ৰতিবাদ প্ৰায় 400+ লোকৰ। হয়, আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আক্ৰমণ, 400+ লোকৰ। যি ঘটনাত নিহত হ'ল 2 জন, আহত প্ৰায় 52 জন লোক। এজন আৰক্ষী কনিষ্টবলক নিলম্বনৰ পাছতেই সৃষ্টি হ'ল এই উত্তপ্ত পৰিস্থিতি। এজন আৰক্ষী কনিষ্টবল, যিটো ভাইৰেল ভিডিঅ', সেই ভাইৰেল ভিডিঅ'টো দেখিবলৈ পোৱা হৈছে এজন আৰক্ষী কনিষ্টবল, যিজন আৰক্ষী কনিষ্টবলে উগ্ৰপন্থীৰ সৈতে আনন্দ কৰাৰ ভিডিঅ' ভাইৰেল হৈ পৰিছে। হয়, ভাইৰেল হৈছিল উগ্ৰপন্থীৰে চলা আনন্দ স্ফূৰ্তিৰ ভিডিঅ'। হয়, উগ্ৰপন্থী সংগঠনৰ সৈতে আছিল আৰক্ষী কনিষ্টবলজন। ভাইৰেল হৈছিল উগ্ৰপন্থীৰে চলা আনন্দ স্ফূৰ্তিৰ ভিডিঅ'। ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে নিলম্বন কৰা হয় কনিষ্টবলজনক। আৰু তাৰ পিছতেই হাংগামা আৰম্ভ হ'ল মণিপুৰৰ চুৰাচান্দপুৰত। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এনেদৰেই উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিলে। কেৱল প্ৰতিবাদ কৰাই নহয়, নিৰাপত্তাৰক্ষীয়ে ব্যৱহাৰ কৰা বাছ ট্ৰাকত অগ্নিসংযোগ কৰিলে আক্ৰমণকাৰীয়ে। আক্ৰমণত বিস্তৰ ক্ষতি সাধন হ'ল এছ পি ডি চিৰ কাৰ্যালয়। আৰু পৰিস্থিতি এনেকুৱা পৰ্যায় পাই গৈ যে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে কন্দুৱা গেছ নিক্ষেপ কৰিবলগীয়া হয় প্ৰতিবাদকাৰীসকলৰ ওপৰত। আক্ৰমণকাৰী লোকলৈ আৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰি প্ৰতিবাদ দমন কৰাৰ চেষ্টা চলায়। আৰু ইয়াৰ উপৰিও পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 5 দিনলৈ ইণ্টাৰনেট সেৱা বন্ধ কৰা হৈছে চুৰাচান্দপুৰত। উল্লেখযোগ্য যে 2023 বৰ্ষৰ 3 মে'ৰ পৰা মণিপুৰত আৰম্ভ হোৱা গোষ্ঠীগত সংঘৰ্ষৰ উত্তেজনা এতিয়াও মাত যোৱাই নাই। সময়ে সময়ে এনেকুৱা ধৰণৰ বিদ্ৰোহ, সময়ে সময়ে এনেকুৱা ধৰণৰ প্ৰতিবাদ আৰু সময়ে সময়ে আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা সংঘটিত হৈ আহিছে মণিপুৰৰ বিভিন্ন প্ৰান্তত। কেতিয়াবা আৰক্ষী আছাম ৰাইফলছৰ ওপৰত জঁপিয়াই পৰিছে উগ্ৰপন্থী, এম্বুছৰ দৰে ঘটনা সংঘটিত হৈছে, আন কেতিয়াবা আকৌ স্থানীয় ৰাইজ ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ। মুঠৰ ওপৰত গোষ্ঠীগত সংঘৰ্ষৰ উত্তেজনা এতিয়াও মাত যোৱা নাই মণিপুৰত। Assumez-vous ce que vous nous êtes.